na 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 de na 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 ne ne na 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 de ne ne na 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 ne ne na na ওই কলিজা এমুঠিমান সেন্দুৰ তোৰ সেহতাত ঢালি এইবাৰ বহাগতে তোক কইনা সজাম কৈ থলো যা তোক মই কথা দিলো যদি তই সেন্দুৰ নিদিলে সেই ছোৱালীজনী পাগলী হয় তেনেহলে সেই পাগলীজনীকে তই তোৰ পত্নী কৰি লবি কলিজা ৰাধাৰ চোতালত বেণ্ড পাৰ্টি নাবাজে নহয় ৰাধাৰ জন্ম কেৱল কৃষ্ণৰ বাবে কান্দিবলৈহে এইখন সমাজত তই এই বদনামী মাধৱীৰ অবৈধ সন্তান আৰু অবৈধ সন্তানৰ কাৰো কলিজা হোৱাৰ অধিকাৰ নাথাকে কোনেনো হিয়াৰ মৌন হাহাকাৰ তোক লৈ যিবোৰ সপোন দেখিছো সেই সপোনবোৰৰ কি কৰো ক বুকুৰ কাৰাগাৰত বন্দী কৰি থ ক'তো ওলাই যাব নোৱাৰাকৈ বন্দী কৰি থ বন্ধ কথা দি কথা ভাঙিবলৈ পুৰুষৰ নাই লাজ আৰে সকলোৱে জানেই দেখোন মই দয়ানন্দ দগাবাজ কিয় ক'ত হৈ যায় শুকান পাতৰ বুকু অ' পিতাই তই মোৰ কাষলৈ এবাৰ আহ পিতাই ভূত হৈ হ'লেও আহ পিতাই এবাৰ মোৰ কাষলৈ ভূত হৈ হ'লেও মন আকাশত মেঘ নামিলে তুমি ৰ'দালি হবানে